Hello dear students, মই Chisty Sir আৰু তোমালোকে চাই আছা Chisty Sir Classes. আজি মই ক্লাস 11 অৰ 4th নম্বৰ চেপ্টাৰৰ মোশন ইন এ প্লেন তাৰে ওপৰত দুটামান প্ৰবলেম সাম কেইটামান লৈ আহিছো। এহিনি তোমালোকে কি কৰিব লাগিব বুজিব লাগিব। এহিনি বুজাৰ আগতে তোমালোকে আগৰ ক্লাস বিলাক চাব লাগিব। তেতিয়া তোমালোকে ল আৰু ফৰ্মুলা বিলাক কেনেকৈ কি ইউজ কৰিছো হেবিলাক বুজি পাবা। এতিয়া তোমালোকে চাওচোন এক নম্বৰটোত কি আছে find the angle between the vectors a is equal to I cap plus 2j cap minus k cap and b is equal to তাহলে b ভেক্টৰ মানটো দি আছে minus I cap plus j cap minus 2k cap এটো ডেইলি 95 ত ডেইলি বোৰ্ডত 95 ত আহিছে এটো আৰু বেলেগ বেলেগতো আহি আছে মই এটো লিখি থৈছো পোৱা কাৰণে লিখি থৈছো এটো এতিয়া তোমালোকে চাবা এই ম্যাথছটো কৰাৰ আগে তোমালোকে ইয়াতে তা মানে কি এটা ফৰ্মুলা এটা ইউজ হয় সেই ফৰ্মুলাটো মই তোমালোকক দিছো তোমালোকে হেইটো পাইছা সাগে নাপালেও মই এতিয়া তোমালোকক ফৰ্মুলাটো কৈ দিম তাৰ মানে চাবাচোন এটা ভেক্টৰ আছে a এনে কৰি দিলো a and b এই দুটা ভেক্টৰ আছে হয় ইহাতৰ মাজৰ কি এংগল থিটা তেতিয়ালে মাজৰ এংগলটো উলিয়াবৰ কাৰণে এইটো ফৰ্মুলা ইউজ হয় a vector dot b vector mod a মানে মডুলাস a মডুলাস b এইটো ফর্মুলা কি হৈ যায় ইউজ কৰে আমি এইটো ফর্মুলাই এই যেটো আছে এই ফর্মুলাটো আমি ইয়াতে এপ্লাই কৰিম ঠিক আছে এতিয়া তোমালোকে চোৱাচোন আমি সলিউশন বুলি লিখি লও সলিউশন এক নম্বৰ a হিয়াৰ এই কিমান আছে vector এর মানটো সত মানে ভ্যালুটো সো I cap plus twice j cap minus k cap এইটো এটা ভ্যালু দিয়া আছে তার পিছত কি দি আছে b এর ভ্যালুটো লিখা ইয়াতে p vector is equal to কিমান দিয়া আছে minus I cap plus j cap আর minus twice k cap আমি মান দুটা লিখি ললো আৰু আমাৰ লাগি থিটা তো লাগে এংগল বিটুইন ভেক্টৰ a and b থিটা তো লাগে এতিয়া তোমালোকে চাবা এই ফৰ্মুলাটো ইউজ কৰিবলৈ হলে আমাক লাগিব ভেক্টৰ a ডট ভেক্টৰ b আৰু মডুলাস অফ a মডুলাস অফ b এই দুটা লাগিব এতিয়া আমি কেনেকৈ কৰিম ইয়াতে চোৱা mod of a এইটো এনেকৈ চোৱা তোমালোকে মডুলাসটো উলিয়াই লও কি হ'ব এইটো চোৱা আইৰখন mod কি আছে 1 আছে 1 স্কয়ার যেটো ফর্মুলা 2 2 স্কয়ার আর -1 স্কয়ার এইটো ঠিক আছে এতিয়া এইটো সত তোমালোকে এনেকৈ লিখা 1 স্কয়ার মানে 1 2 স্কয়ার মানে 4 -1 স্কয়ার মানে 1 এইটোৰ ভ্যালুটো হ'ব 6 মডুলাস এর ভ্যালুটো কিমান পালো আমি 6 আন্ডার রুট b2 চাই লও ঠিক তেনেদৰে কি হ'ব এনেকৈ দিয়া -1 স্কয়ার +1 স্কয়ার আৰু -2 স্কয়ার এইটো সোয়া এতিয়া এইটো কি হয় 1 স্কয়ার মানে 1 1 স্কয়ার মানে 1 -2 স্কয়ার মানে 4 এইটো আন্ডার রুট 6 তার মানে mod a mod b পালো তার মানে mod a আৰু mod b আমি পালো এতিয়া a ভেক্টর ডট b ভেক্টর তো আমি চাই লও a ভেক্টর ডট b ভেক্টর এইটো লিখি লও মানকেইটা ইয়াতে আছে নে লিখি লও ভ্যালু কেইটা I cap plus twice j cap minus k cap এনেকৈ দিয়া ডট তাৰ পিছত লিখি আবা মাইনাস I cap j cap minus 2k cap এটো বহুত ইজি অকল ভ্যালু কেইটা কি কৰিব লাগে ফৰ্মুলা মতে পুট কৰি গৈ থাকিব লাগে এতিয়া সোয়া এইটো আইৰা কৰা আছে 1 আইৰা কৰা আছে 1 এইটো তোমালোকে 1 স্কয়ার এনেকৈ লিখি দিব পাৰা তাৰ পিছত -1 স্কয়ার এনেকৈ লিখি দিলেও কথা নাই তাৰ পিছত আছে কি এইটো চাবা লাগিব তোমালোকে জেল লগত 2 আৰু কি আছে 1
তাৰপিছত আছে প্লাছ দিয়া আৰু আগত আছে 1 কেৰ আগত আছে 1 আৰু কেৰ আগত আছে -2 এইটো নিশ্চয় তোমালোকে বুজি পাইছা এই যে আছে I ডট -I এইটো 1 ইনটু -1 এনেদৰে লিখিলে -1 হয় ঠিক আছে মই ইয়াতে এনেকৈ লিখি দিলোঁ এইটো নহ'লে তোমালোকে আৰু অসুবিধা পাব পাৰা এইটো এতিয়া 1 ইনটু 1 -1 1 ডট -1 1 হ'ল এইটো 2 হ'ল আৰু এইটো হ'ল 2 তাৰ মানে কিমান হ'ল এইটো -1 হ'ল আৰু এইটো 4 হ'ল আল্টিমেটলি কিমান হ'ল আমাৰ 3 হ'ল তাৰ মানে এই ভেক্টৰ আৰু বি ভেক্টৰক আমি ডট মাল্টিপ্লিকেশ্যন কৰি ডট প্ৰডাক্টত কি পালোঁ 3 পালোঁ তাৰ মানে আমি এইটো পাই গ'লোঁ এইটো আমি পাইছোঁ এতিয়া cos θ ইকুৱেল টু তোমালোকে লিখিবা চাম এতিয়া ক'ত লিখিবা তোমালোকে তলত লিখিব লাগিছিল ইয়াতে লিখি দিয়া এতিয়া নাও cos of theta ফৰ্মুলা যেটো আছে এই ফৰ্মুলাটো আমি লিখি দিলো a vector dot b vector mod of a মানে মডুলাস b হয় a dot b ভেক্টৰৰ ভ্যালুটো কত আছে এইটো 3 mod a এর ভ্যালুটো চোৱা এইটো √6 ঠিক আছে তাৰ পিছত b এর কিমান আছে √6 এতিয়া কি হ'ব তোমালোকে এনেকৈ লিখিব পাৰিবা এইটো ইয়াতে 3 টো দিয়া দুটা যদি √6 এনেকৈ মাল্টিপ্লাই কৰা তেতিয়া হলে এটা 6 এনেকৈ হয় তোমালোকে জানা 6 দিয়া এইটোৰে তো কাটি দিয়া ওপৰ থাকিল 1 তল থাকিল 2 তাৰ মানে আল্টিমেটলি কিমান হ'ল হাফ তাৰ মানে cos of theta is equal to কিমান পালো আমি হাফ পালো cos কিমান ডিগ্ৰীৰ মান হাফ 60 ডিগ্ৰী cos theta is equal to হাফ হয় হাফ cos কিমান ডিগ্ৰীৰ মান 60 ডিগ্ৰীৰ মান এটা theta is equal to কি তোমালোকে লিখিব পাৰিবা theta is equal to 60 ডিগ্ৰী angle between a vector and b vector কিমান আছে এইটো theta is equal to 60 ডিগ্ৰী এইটো হৈছে আমাৰ প্ৰবলেমটোৰ কি হৈছে সলিউশন একো নাই তোমালোকে মেইন ফৰ্মুলাটো ইউজ কৰিবা ফৰ্মুলাটো মনত ৰাখিবা a vector dot b vector এর ভ্যালুটো উলিয়াবা যিদৰে মই ইয়াতে উলিয়াইছো a vector আৰু b vector ডট কৰি এইটো ভ্যালুটো উলিয়াবা মডুলাস অফ a কেনেকৈ উলিয়াইছো তোমালোকে উলিয়াবা মডুলাস অফ b টো উলিয়াই দিবা আৰু এইটো কি আছে এইটো যে ফৰ্মুলা আছে এই ইয়াতে কি কৰিবা পুট কৰি দি ফেলে কি কৰিবা তোমালোকে প্লাস মাইনাস কৰি পেলাই ক্যান্সেল কৰি পেলাই যেটো হয় হেতু মানটো চাবা এটা cos θ আছে cos θ এর মান আমি কি বল হাফ হয় হাফ পালো cos কিমান ডিগ্ৰীৰ মান হাফ আমি জানো 60 ডিগ্ৰী এতিয়া cos θ যদি বাদ দিয়া θ = 60 ডিগ্ৰী angle between a and b is কিমান 60 ডিগ্ৰী এইটো হৈছে এতিয়া আমি কি কৰিম নেক্সট অঙ্কটোৰ ফালে যাম তোমালোকে এইটো লিখি লোৱা এইটো তোমালোকে লিখি লোৱা হৈছে তোমালোকৰ লিখা এতিয়া চাবা নেক্সট অঙ্কটো আমি চাম কেৱল তোমালোকে প্ৰ্যাকটিস কৰিব লাগিব নেক্সট অঙ্কটো তো আমাৰ মানে সূত্ৰ বুলিয়ে ক'ব লাগিব ফৰ্মুলা ইউজ অফ ফৰ্মুলাটো আমি চাও প্ৰথমতে এই বস্তুটো চাই লওঁ কি দিছে ইয়াতে দিছে a if mod a vector plus b vector is equal to modulus a vector minus b vector এইটো কি কৈছে এইটো a vector plus b vector modulus a vector minus b vector modulus or equal বুলি কৈছে find the angle between a vector and b vector এইটো আইছে তোমালোকে ইয়াতে 2000 ত আইছিলে এইটো যেতিয়া আমি কৰিম তাতে তেতিয়া আমি জানিব লাগিব যে এইটো কেনেকৈ লিখে a vector dot a vector is equal to এনেকৈ লিখিব পাৰি আৰু এইটো চাব লাগিব তোমালোকে a vector dot b vector is equal to b vector dot
এই ভেক্টৰ এই ফৰ্মুলা এই প্ৰচেছ এই ৰুল এইকেইটা ইউজ হ'ব তাতে এতিয়া তোমালোকে চাবাচোন আমি সলিউশন বুলি লিখিলো 2 নম্বৰ আছে কি a ভেক্টৰ প্লাস b ভেক্টৰ is equal to a ভেক্টৰ minus b ভেক্টৰ এইটো এতিয়া আমি কি কৰিম both side কি কৰিম স্কয়াৰ কৰিম এইটো লিখিয়ে লওঁ a ভেক্টৰ প্লাস b ভেক্টৰ এনেকৈ লিখাটোকে লিখিছো তোমালোকে সহজ পাবা কোনো কনফিউজন নাথাকিব স্কয়াৰ কৰা both side কি কৰিছো আমি স্কয়াৰ কৰিছো স্কয়াৰ কৰি এতিয়া কি কৰিম আমি চাবা তোমালোকে এনেকৈ কেনেকৈ লিখিম ইয়াতে লিখিলো a ভেক্টৰ প্লাস b ভেক্টৰ এইটো এনেকৈ দিয়া ডট a ভেক্টৰ প্লাস b ভেক্টৰ দুটা আছে এইটো ঠিক আছে এতিয়া চাবা a ভেক্টৰ মাইনাস b ভেক্টৰ এনেকৈ দিয়া ডট দিয়া a ভেক্টৰ মাইনাস b ভেক্টৰ ডট দিয়া এইটো আমি ইয়াতে এপ্লাই কৰিছো এতিয়া চাবা a ভেক্টৰ ডট a ভেক্টৰ প্লাস a ভেক্টৰ ডট b ভেক্টৰ একো নাই মাল্টিপ্লিকেশনটো কৰি গৈ আছো a ৰে এক ভেক্টৰক মাল্টিপ্লাই কৰিছো এইটো পালো a ভেক্টৰ ডট b ভেক্টৰ এইটো পালো এতিয়া b ৰে কৰিম এইটো এনেকৈ প্লাস b ভেক্টৰ ডট a ভেক্টৰ তাৰ পিছত কি কৰিম এইটো b ভেক্টৰ ডট b ভেক্টৰ এইটো ইনি পালো এটা সাইড ইনি পালো নেক্সট সাইডটো তোমালোকে চাবাচোন নেক্সটটো কেনেকৈ হ'ব এইটো a ভেক্টৰ ডট a ভেক্টৰ আকৌ মাইনাস দিবা a ভেক্টৰ ডট b ভেক্টৰ ইনি তাৰ পিছত চাবা আকৌ এইটোৰে চাবা এইটো মাইনাসটো আহিব আগত মাইনাস b ভেক্টৰ ডট a ভেক্টৰ এইটো b ভেক্টৰ ডট a ভেক্টৰ আকৌ এইটো আহিব মাইনাস মাইনাস প্লাস b ভেক্টৰ ডট b ভেক্টৰ এইখিনি আমি পালো এতিয়া তোমালোকে আকৌ চাবা a ভেক্টৰ ডট a ভেক্টৰ তাৰমানে ইয়াক কেনেকৈ লিখিব পাৰি a স্কয়াৰ হয় লিখিব পাৰি তাৰ পিছত এইটো চোৱা এতিয়া এইটো চোৱা আৰু এইটো চোৱা তাৰ পিছত এইখিনি চোৱা a ভেক্টৰ ডট b ভেক্টৰ ইজ ইকুৱেল টু b ভেক্টৰ ডট a ভেক্টৰ লিখিব পাৰি এতিয়া তাৰমানে আমি কি লিখিম a ভেক্টৰ ডট মই এটা লাইন বেছিকৈ লিখি দিলো দেই তোমালোকে তেতিয়া বুজাবা এইটো b ডট b ভেক্টৰ ডট a ভেক্টৰৰ কাৰণে তোমালোকে চোৱা a ভেক্টৰ ডট b ভেক্টৰ এনেকৈ লিখিব পাৰি এইটো b স্কয়াৰ লিখিব পাৰি ঠিক আছে তাৰ পিছত এইটো কি লিখিব পাৰি a স্কয়াৰ এনেদৰে লিখা এইটো আৰু এইটো চোৱা a ভেক্টৰ ডট b ভেক্টৰ মাইনাস এইটো কি a ভেক্টৰ ডট b ভেক্টৰ লিখিব পাৰি তাতে সাইডত মই কৰি থৈ দিছো প্ৰচেছটো এইটো b স্কয়াৰ ঠিক আছে এইটো ক্যান্সেল কৰা b ৰে ক্যান্সেল কৰা এতিয়া কি হ'ব ইয়াতে এইটো চোৱা টুৱাইস a ভেক্টৰ ডট b ভেক্টৰ আৰু এইটো কি হ'ব এইটো চোৱা মাইনাস টুৱাইস a ভেক্টৰ ডট b ভেক্টৰ এতিয়া আমি এইটো ইফালে লৈ আহিম টুৱাইস a ভেক্টৰ b ভেক্টৰ ডট দিবা প্লাস টুৱাইস a ভেক্টৰ b ভেক্টৰ ইজ ইকুৱেল টু 0 হল এতিয়া তোমালোকে চাবা ইয়াতে 4 a ভেক্টৰ ডট b ভেক্টৰ ইজ ইকুৱেল টু 0 এতিয়া তোমালোকে চাবা a ভেক্টৰ ডট b ভেক্টৰ ইজ ইকুৱেল টু 0 এনেদৰে লিখিছো এতিয়া আমি ইয়াতে কি লিখিব পাৰিম a ডট b
cos of theta is equal to 0 ইয়াতে ব্র্যাকেটত লিখি থৈ দিবা a n b are non zero factors a b non zero factors হয় এতিয়া তোমালোকে চোৱা a b cos of theta is equal to 0 cos কিমান ডিগ্ৰীৰ মান 0 cos 90 ডিগ্ৰীৰ মান 0 এটাকে theta is equal to কিমান 90 ডিগ্ৰী আমি কি উলিয়াব দিছিলে যে এংগল বিটুইন a আৰু b ৰ মাজৰ এংগলটো উলিয়াব দিছিলে আমি কি পালো 90 ডিগ্ৰী পালো ঠিক আছে এইখিনি আছিল আজি আমাৰ কৰিবলগীয়া তোমালোকে নিশ্চয় বুজি পাইছা ইয়াতে একো নাই ইয়াতে অকল আমি কি কৰিছো এই নিয়ম কেইটা ৰুল কেইটা ইউজ কৰি অংকটো কৰিছো এতিয়া এইখিনি তোমালোকে নিশ্চয় বুজি পাইছা ইয়াত একো নাই তোমালোকে ৰুল কেইটা ফলো কৰি গৈ থাকিলে হ'ব আৰু তোমালোকে মেইন এইখিনি মনত ৰাখিব লাগিব ঠিক আছে আৰু ইয়াতে এনেকুৱা কৰি গৈ লাষ্টত চাবা cos θ কিমানৰ ভ্যালুটো 0 হয় আমি জানো cos 90 ডিগ্ৰী ভ্যালুটো কিমান 0 হয় θ = 90 ডিগ্ৰী আমাৰ এইটো সেকেন্ড যেটো আমি কৰিলো এইটোৰ এংগল বিটুইন এইটো আৰু এইটোৰ মাজৰ উলিয়াব দিছিলে আমি কি কৰিলো এংগলটো উলিয়ালো ঠিক আছে তেতিয়ালে তোমালোক বুজিব বুলি মই ভাবিলো যে তোমালোক বুজি পাইছা তোমালোক ভিডিওবিলাক চাবা লাইক কৰিবা কমেন্ট কৰিবা মোৰো ভাল লাগিব ঠিক আছে কষ্ট কৰি ক্লাছবিলাক কৰা যায় তো যদি তোমালোকে ক্লাছবিলাক চাই এই লকডাউনৰ মুহূৰ্তত অলপো যদি তোমালোকে উপকৃত হৈছা তেতিয়ালে মোৰ ভাল লাগিব আমিতো একো দিব পৰা নাই যে অনলাইনৰ যুগেৰে হোৱাটছআপৰ জৰিয়তে আৰু ইউটিউবৰ জৰিয়তে যে মই ষ্টুডেণ্টক অলপো হেল্প কৰিব পাৰিছো তেতিয়ালে যদি হেল্প কৰে বুলি তোমালোকে ভাবিছা যে তোমালোকে অলপো উপকৃত হৈছে তেতিয়া মোৰ কষ্টখিনি কি হ'ব সাৰ্থক হ'ব ঠিক আছে আজি এইখিনি কৈ আজি ক্লাছটো সামৰণি মাৰিলো